নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ৰিজনিঙৰ এটা টপিক আলফা নিউমাৰিক সিকুৱেন্স ডিসকাস কৰিব ওলাইছোঁ। আলফা নিউমাৰিক সিকুৱেন্সৰ যোনবিলাক কুৱেশ্যন আহে, কুৱেশ্যনটোত এটা সিকুৱেন্স দিয়া থাকে, সেই সিকুৱেন্সটোত লেটাৰ্ছ, নাম্বাৰ্ছ বা চিম্বলছ থাকিব পাৰে বা অকল ইংলিছ এলফাবেটছো থাকিব পাৰে, নাম্বাৰ্ছ আৰু চিম্বলছ নাথাকিবও পাৰে। ওকে, সো সেই সিকুৱেন্সটো চাই পেলাই, সেই এৰেঞ্জমেণ্টটো চাই পেলাই আপোনালোকে তলত দিয়া কুৱেশ্যনছখিনিৰ আনসাৰ কৰিব লাগে। সো এটা ইণ্টাৰেষ্টিং ভিডিঅ' হয়, সো ভিডিঅ'টো লাষ্টলৈকে চাই যাব। আৰু যদিহে মোৰ চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Question number 1. Study the following arrangement carefully and answer the questions given below. So, ইয়াত দিয়া যোনটো এৰেঞ্জমেণ্ট, সেই এৰেঞ্জমেণ্টটো চাই পেলাই আপোনালোকে তলৰ কুৱেশ্যন কেইটাৰ আনসাৰ কৰিব লাগিব। ওকে, সো ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ হওকচোন। ইয়াত কৈছে যে হাউ মেনি কনসনেণ্টছ আৰ দেয়াৰ ইন দ্য গিভেন এৰেঞ্জমেণ্ট হুইচ আৰ প্ৰেচিডেড বাই এ নাম্বাৰ এণ্ড নট ফলোড বাই এ লেটাৰ। সো এই কুৱেশ্যনটোৰ আনসাৰ ওপৰৰ এৰেঞ্জমেণ্টটো চাই কৰিব লাগিব। আৰু কুৱেশ্যনটোত কৈছে যে ওপৰৰ এৰেঞ্জমেণ্টটোত কেইটা কনসনেণ্ট আছে, যাৰ আগত কনসনেণ্টটোৰ আগত এটা নাম্বাৰ থাকিব লাগিব। ওকে, কনসনেণ্টটোৰ আগত এটা নাম্বাৰ থাকিব লাগিব আৰু কনসনেণ্টটোৰ পাছত কোনো লেটাৰ থাকিব নোৱাৰিব। ওকে, সো এতিয়া আমি এইটো কুৱেশ্যনৰ আনসাৰ ওপৰৰ এৰেঞ্জমেণ্টটো চাই দিব লাগিব। সো এৰেঞ্জমেণ্টটো চাওক, এইটো এটা কনসনেণ্ট, ইয়াৰ আগত নাম্বাৰ আছে আৰু ইয়াৰ পাছত লেটাৰ নাই। সো এইটো কাৰেক্ট, এটা পালো আমি। নেক্সট এইটো নহ'ব, নেক্সট এইটো নহ'ব, কাৰণ আগত চিম্বল আছে, নাম্বাৰ থাকিব লাগিব বুলি কৈছে কুৱেশ্যনটোত। এইটো নহ'ব, নেক্সট এইটো চাওকচোন, এইটো ডাব্লিউ এটা কনসনেণ্ট হয়, ডাব্লিউ আগত নাম্বাৰ আছে, সো কাৰেক্ট। আৰু ডাব্লিউৰ পাছত কোনো লেটাৰ নাই, চিম্বল আছে, সো এইটো হ'ব। সো আমি দুটা পালোঁ কনসনেণ্ট যাৰ আগত এটা নাম্বাৰ আছে আৰু পাছত লেটাৰ নাই। সো কোনটো অপশ্যন কাৰেক্ট হ'ব? অপশ্যন চি 2। ওকে, নেক্সট কুৱেশ্যনটো চাওক। If all the symbols from the above arrangement are dropped, then which of the following will be the 12th from the left end? So এই কুৱেশ্যনটো আনসাৰো আমি ওপৰৰ এৰেঞ্জমেণ্টটোৰ পৰা কৰিব লাগিব। এই এৰেঞ্জমেণ্টটোৰ পৰা আমি চিম্বলছখিনি ড্ৰপ কৰিব লাগিব, মানে চিম্বলছখিনি ৰিমুভ কৰিব লাগিব। দেন আমি কাউণ্ট কৰিব লাগিব লেফ্ট এণ্ডৰ পৰা। ওকে, লেফ্ট এণ্ডৰ পৰা 12 পজিশ্যনত কি আছে সেইটো আমি উলিয়াব লাগিব। সো এতিয়া আমি ওপৰৰ এৰেঞ্জমেণ্টটোৰ পৰা চিম্বলছখিনি ড্ৰপ কৰি পেলাই, চিম্বলছখিনি ৰিমুভ কৰি পেলাই এৰেঞ্জমেণ্টটো আকৌ এবাৰ লিখি ল'ম। তাৰপিছত আমি লেফ্ট এণ্ডৰ পৰা কাউণ্ট কৰিব লাগিব। সো এয়া এৰেঞ্জমেণ্টটো হৈ গ'ল লিখি পেলাই। সো এতিয়া আমি লেফ্ট এণ্ডৰ পৰা 12 পজিশ্যনত কি আহিব সেইটো কাউণ্ট কৰিব লাগিব। ওকে, সো এতিয়া চাওক এৰেঞ্জমেণ্টটো, এইটো হৈছে লেফ্ট এণ্ড, লেফ্ট এণ্ডৰ পৰা এতিয়া আমি 12 পজিশ্যনলৈকে কাউণ্ট কৰিব লাগিব। সো 12 পজিশ্যনত 2 আহিছে, সো এই কুৱেশ্যনটোৰ কাৰেক্ট আনসাৰ হৈছে 2। ওকে, সো কোনটো অপশ্যন কাৰেক্ট হ'ব? অপশ্যন নম্বৰ চি। নেক্সট কুৱেশ্যন নম্বৰ 2. ইন দ্য ফলোয়িং লেটাৰ সিৰিজ হাউ মেনি টাইমছ ডু PQR occur in such a way that Q is in the middle of P and R? সো আমি এই তলত দিয়া লেটাৰ সিৰিজটো চাই পেলাই এই কুৱেশ্যনটোৰ আনসাৰ কৰিব লাগিব। ওকে, আৰু এইটো এটা লেটাৰ সিৰিজ হয়, ইয়াত কোনো নাম্বাৰ বা চিম্বলছ নাই। ওকে, আৰু এই এৰেঞ্জমেণ্টটো চাই পেলাই আমি কুৱেশ্যন নম্বৰ 2ৰ আনসাৰ কৰিব লাগিব। সো কুৱেশ্যনটোত কৈছে যে এই এৰেঞ্জমেণ্টটোত কেইবাৰ PQR আহিছে, য'ত কিউটো পি আৰু আৰৰ মিডলত থাকিব লাগিব। ওকে, সো এতিয়া আমি এৰেঞ্জমেণ্টটো চাই আনসাৰ কৰিম। সো এৰেঞ্জমেণ্টটো চাওক, এইটো এটা PQR, সো এইটো হ'ব। নেক্সট
নেক্সট এটো এটা PQR, নেক্সট এটো এটা PQR য'ত Q P আৰু R মিডলত আছে আৰু এটো এটা PQR কেবাৰ আহিছে 4 টাইমছ সো কোনটো অপশন কাৰেক্ট হ'ব অপশন C টো কাৰেক্ট হ'ব ওকে সো এনেকুৱা ধৰণৰ কোৱেশ্চন এনেকৈ কৰিব লাগিব আপোনালোকে নেক্সট question number 3 study the following alphabetical sequence and answer the questions based on it so a alphabetical sequence to চাই পেলাই আপোনালোকে এই কোৱেশ্চনটোৰ আনসাৰ কৰিব লাগিব ওকে so কোৱেশ্চনটোত কি কৈছে চাও আহকচোন so কোৱেশ্চনটোত কৈছে যে if all the vowels are dropped from the series then which alphabet will be 8 from the left end so এই ওপৰত দিয়া alphabetical sequence to পৰা যদি আমি vowels খিনি remove কৰি দিও drop কৰি দিও তেতিয়া left handৰ পৰা 8 পজিশনত কোনটো alphabet আহিব ওকে left handৰ পৰা 8 পজিশনত কোনটো alphabet আহিব হেতু আমি উলিয়াব লাগে so এতিয়া আমি এই alphabetical series টো আকৌ লিখিম কিন্তু আমি vowel খিনি remove কৰি পেলাই লিখিম ওকে So sequence to likhi hoi gol vowels khini remove kori pelai etia left hander pra ami 8 position to count koribo lagibo so ami count kori pelai palu je f hoise left hander pra 8 positionot f ase so amar correct option to hobo option D so oporor sequence to sai pelai question number 2 to answer koribo lagibo yat koise je how many vowels are there in the alphabetical series which are immediately preceded by a consonant so oporor junto alphabetical sequence asile he sequence to keta vowels ase jar immediately agot consonant ahise okay so ami a alphabetical sequence to sai pelai question number 2 ru answer koribo lagibo okay er agot to ekwe na yat okay egita to etu hosse vowel aru yar agot consonant ase so etu hobo next e agot f ase etu hobo next এর আগত সি আছে এটু হব ই আগত এফ আছে এটু হব এটু হব এটু হব এটু নহব এটু হব সো কেটা হল 1 2 3 4 5 6 7 সো হাতটা পালো আমি সো কোনটো অপশন কারেক্ট হব more than 5 হাতটা পাইছো more than 5 এ কারেক্ট হব অপশন নাম্বার ডি কারেক্ট হব ওকে So বন্ধু বান্ধৱী সকল আজিৰ বাবে ইমানেই যদি আজিৰ ভিডিওটো চাই আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি এতিয়ালৈ মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব ধন্যবাদ